নমস্কাৰ এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। দেশৰ প্ৰসিদ্ধ ৰাজনীতিবিদ মুলায়ম সিং যাদৱৰ মৃত্যুৰ পাছতে সমগ্ৰ দেশজুৰি শোকৰ ছাঁ পৰিছে আৰু এই তাৰ পাছতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুলায়ম সিং যাদৱৰ মৃত্যুৰ পাছতেই শোকবাৰ্তা প্ৰেৰণ কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে মুলায়ম সিং যাদৱৰ মৃত্যুৱে মোক কষ্ট দিছে। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে শোক প্ৰকাশ কৰি মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এইদৰে নিজৰ টুইটাৰ একাউণ্টৰ জৰিয়তে এই তথ্য প্ৰকাশ কৰিছে। সেই খবৰ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছে। মুলায়ম সিং যাদৱৰ মৃত্যুক লৈ এবাৰ শোক প্ৰকাশ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সমগ্ৰ দেশজুৰি ইতিমধ্যে শোকৰ ছাঁ পৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়েও শোক প্ৰকাশ কৰিছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে শোক প্ৰকাশ কৰি উল্লেখ কৰিছে যে তেওঁৰ মৃত্যুৱে মোক কষ্ট দিছে। মই সদায় তেওঁৰ মতামত শুনিবলৈ আগ্ৰহেৰে বাট চাই আছিল। প্ৰধানমন্ত্ৰীগৰাকীয়ে এইদৰেই নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, মনৰ ভাৱ প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আমি মুখ্যমন্ত্ৰী হৈ থাকোঁতে ইজনে সিজনৰ লগত বহু মত বিনিময় কৰিছিল। তেখেতৰ পৰিয়ালৰ লগতে লাখ লাখ সমৰ্থকলৈ সমবেদনা জনাইছে। মুলায়ম সিং যাদৱৰ সৈতে কটোৱা সময় ৰোমন্থন কৰি এইদৰে টুইট কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু কেইবাখনো তেওঁ ফটোগ্ৰাফ ইতিমধ্যে সংলগ্ন কৰিছে। দেশৰ এগৰাকী প্ৰসিদ্ধ ৰাজনীতিবিদ মুলায়ম সিং যাদৱৰ মৃত্যুৰ পাছতেই সমগ্ৰ দেশজুৰি শোকৰ ছাঁ পৰিছে আৰু প্ৰবীণ বৰ্ষিয়ান এইগৰাকী ৰাজনীতিবিদৰ মৃত্যুৰ পাছত শোক প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মুলায়ম সিং যাদৱৰ সৈতে কটোৱা সময়ৰ বৰ্ণনা কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই সময়ৰ অতীত ৰোমন্থন কৰি তেওঁ কেইবাটাও মন্তব্য প্ৰকাশ কৰিছে, মনৰ ভাৱ প্ৰকাশ কৰিছে আৰু মুলায়ম সিং যাদৱৰ মৃত্যুৱে মোক কষ্ট দিছে বুলি তেওঁ প্ৰকাশ কৰিছে। মুলায়ম সিং যাদৱৰ সৈতে কটোৱা সময়ৰ কথাও বৰ্ণনা কৰিছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে তেওঁ টুইট কৰি মুলায়ম সিং যাদৱৰ মৃত্যুৱে কষ্ট দিছে বুলি উল্লেখ কৰিছে। আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট এই মুহূৰ্তত দেখুৱাইছোঁ। প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইট কৰি এইদৰেই শোকবাৰ্তা প্ৰেৰণ কৰিছে, শোক প্ৰকাশ কৰিছে। তো তেওঁ উল্লেখ কৰিছে যে আই হেড মেনি ইণ্টাৰেকশ্যন উইথ মুলায়ম সিং যাদৱজী হুৱেন উই ছাৰ্ভ এজ চিফ মিনিষ্টাৰ্ছ অফ আৱাৰ ৰেচপেক্টিভ ষ্টেটছ। দ্য ক্লোজ এছ'চিয়েশ্যন কণ্টিনিউড এণ্ড আই অলৱেজ লুক ফৰৱাৰ্ড টু হিয়াৰিং হিজ ভিউ হিজ দিছ মিনছ পেইনছ মি বুলি উল্লেখ কৰিছে। কণ্ডলেঞ্চেছ টু হিজ ফেমিলি এণ্ড লাখছ অফ ছাপোৰ্টাৰ্ছ ওম শান্তি বুলি উল্লেখ কৰিছে। এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী টুইট আমি দেখুৱাইছোঁ। মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে তেওঁ শোক প্ৰকাশ কৰিছে আৰু তেওঁ উল্লেখ কৰিছে যে আমি দুয়োগৰাকীয়ে যেতিয়া আমাৰ নিজৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্বত আছিলোঁ সেই সময়ত আমি ইজনে সিজনৰ লগত যথেষ্ট সময় বাৰ্তালাপত মিলিত হৈছিলোঁ, এই কথা উল্লেখ কৰিছে আৰু তেওঁৰ লগত যথেষ্ট ঘনিষ্ঠ আছিল বুলি উল্লেখ কৰিছে। আৰু একে সময়তে মুলায়ম সিং যাদৱৰ পজিটিভ ভিউৰ বাবে তেওঁ অপেক্ষা কৰি থাকে আৰু তেওঁ মতামতৰ বাবে অপেক্ষা কৰি থাকে, সেই কথা তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু তেওঁৰ মৃত্যুৱে মোক কষ্ট দিছে বুলি উল্লেখ কৰিছে। আৰু পৰিয়াল একে সময়তেই তেওঁৰ লাখ লাখ সমৰ্থকত প্ৰধানমন্ত্ৰীগৰাকীৰ ফালৰ পৰা সমবেদনা জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এইদৰে শোকবাৰ্তা প্ৰেৰণ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী।